নমস্কাৰ দেই সকলোকে মই এতিয়া বনাব লৈছোঁ নাৰিকল আৰু চুজি লাড়ু একেলগে মানে মিশ্ৰণ কৰি ইয়াত নাৰিকল আছে তিনিটা ডাঙৰ চাইজৰ পাঁচশ গ্ৰাম হ'ল জুখি ল'লোঁ চেনি দুশ পঞ্চাছ গ্ৰাম মানে মিঠাটো আপোনালোকে কিমান খায় নিজৰ ওপৰত ডিপেণ্ড কৰিব আমাৰ ঘৰত মিঠা কমকৈ খায় সেইবাবে নাৰিকল পাঁচশ গ্ৰাম চেনি দুশ পঞ্চাছ গ্ৰাম লগতে ইয়াত চুজি মিশ্ৰণ কৰিম কেনেধৰণে বনাম আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথমৰ পৰা শেষলৈকে চাব বৰ বিশেষ দীঘলীয়া ভিডিঅ' নহয় যদিহে চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট আৰু অকণমান শ্বেয়াৰ কৰি দিব চেনিখিনি মিক্সিত যদি পিচি লোৱা যায় তেতিয়াহ'লে বৰ সুন্দৰকৈ মিশ্ৰণটো হৈ যায় এয়া চব পাঁচশ গ্ৰাম নাৰিকলৰ লগত বৰ সুন্দৰকৈ চেনিখিনি মই মিশ্ৰণ কৰি আছোঁ লগতে আপোনালোকক দেখুৱাই আছোঁ এতিয়া মই চুজিও লৈছোঁ পাঁচশ গ্ৰাম এয়া নাৰিকলখিনি ধুনীয়াকৈ চেনি মিশ্ৰণ কৰি থৈ ল'লোঁ এইফালে এতিয়া চুজি পাঁচশ গ্ৰাম ভাজি ল'ম এইটো বাতিয়ে এক বাতি মানে পাঁচশ গ্ৰাম নাৰিকল চুজি সমানে সমানে লৈছোঁ আৰু লগতে চেনিহে কিন্তু কমকৈ দিছোঁ এতিয়া মই চুজিখিনি অকণমান সময় ভাজি আছোঁ কিমান সময় ভাজিম তাকে আপোনালোকক দেখুৱাব বিচাৰিছোঁ যদিহে অলপ বগা বগা হৈ থাকে তেতিয়া ভাল লাগে খাই নহয়নে বাৰু আৰু বগা বগা হৈ থাকিলে নাৰিকলৰ ৰঙা ওপৰ পাৰ্টটো গুচাই দিব লাগে মই কিন্তু নুগুচালোঁ মিহি মিহিকৈ কাটি ল'লোঁ ৰঙা পাতটো দি দিছোঁ অকণমান ৰঙচুৱা হ'ব যেনিবা কিন্তু খাবলৈ বহুতেই ধুনীয়া হ'ব যে কি নহওক চুজিখিনি অকণমান যেতিয়া গোন্ধটো ওলাব তেতিয়া মই লাহেকৈ ধৰক নাৰিকলখিনি মিশ্ৰণ কৰি দিম আপোনালোকে চাই থাককচোন এতিয়া চুজিখিনি অলপ অলপ গোন্ধ ওলাইছে মানে একেবাৰে ৰঙচুৱাকৈ ভজা নাই আৰু অলপ অলপ ধৰক গোন্ধটো ওলাইছে তেনেকুৱাতে মই যিখিনি নাৰিকল চেনি মিশ্ৰণ কৰি থৈ দিছিলোঁ মিশ্ৰণ কৰি দিলোঁ এতিয়া খুব ধুনীয়াকৈ এতিয়া মই হাতাখনৰ সহায়ত মিশ্ৰণ কৰি দিছোঁ লগতে আপোনালোকক জনাওঁ যে গেছটো কিন্তু কমাই থ'ব লাগিব একেবাৰে কমাবও নালাগে একেবাৰে বঢ়াই দিব নালাগে মিডিয়ামত থ'লে ভাল আৰু তেতিয়া তলত ধৰি নাযায় তলত ধৰি গ'লে বৰ বেয়া বেয়া এটা গোন্ধ ওলাব পাৰে বা খাবলৈ ভাল নহ'ব পাৰে এতিয়া পাঁচ মিনিট হৈ গ'ল ভজা এয়া আৰু চেনিখিনি মিহি কৰি ল'লে কিন্তু লাডুকেইটা বৰ ধুনীয়া হয় সেইটো হয়তো বহুতে জানে তথাপিতো আমাৰ ঘৰত এতিয়া বিহু ধৰক আজি চাৰিদিন গ'লেই আগতে মানে কেইটামান বনাইছিলোঁ খতম হৈ গ'ল ভাবিলোঁ আলহী ইজোৱা সিজোৱা আহি আছে সেয়েহে কেইটামান নাৰিকলৰ লাড়ু বনাওঁ আৰু লগত চুজি মিশ্ৰণ কৰিছোঁ আগতে কিন্তু চুজি মিশ্ৰণ কৰা নহ'ল লগতে আপোনালোকক দেখুৱাবও নোৱাৰিলোঁ মানে ইমানেই ব্যস্ত নহয় কি ক'ম আৰু জানেই নহয় গৃহিণীসকলে কিমান যে ব্যস্ত হয় বহাগৰ বিহু অহাৰ লগে লগে এতিয়া মই এটা গামলাত মানে এয়া চক আনলোড কৰি ল'লোঁ সকলোখিনি আৰু এনেকৈ হাতাখনৰ সহায়ত হেঁচি হেঁচি থৈ দিছোঁ কিয় কওকচোন ঠাণ্ডা হৈ গ'লে লাৰুকেইটা বান্ধ নাখাব সেইবাবে এনেধৰণে হেঁচি হেঁচি থৈ দিলোঁ এতিয়া মিনিময় বহি গ'লোঁ লাড়ু বনাই আছোঁ এয়া খুব সহজে বনাব পাৰি আৰু গৰমে গৰমে বনালে ভাল এটা কথা লক্ষ্য কৰিব লাড়ুকেইটা বনোৱাৰ আগত হাতত অকণমান তেল বা পানী সানি ল'ব তেতিয়া লাড়ুকেইটা মানে লাগি নধৰে মই দুখন হাতে ভৰাবৰ বনাই আছোঁ মানে ভাজটো ধুনীয়াই হ'ব লাগে বুলি ভাবিছোঁ আৰু কেনেকুৱা হয় নাজানো লাষ্টত এনেকৈ অকণমান পকাইও দিলোঁ ইতিমধ্যে মোৰ লাড়ু বনি আছে এইফালে আকৌ আমাৰ মিনিয়ে চি এল চাই আছে যে কি নহওক মাতটো মই মিউট কৰি দিলোঁ লগতে এইয়া চুজি আৰু নাৰিকলৰ লাড়ুকেইটা হৈ গ'ল এয়া চাওক কি সুন্দৰকৈ হৈ গ'ল কেইটামানহে বনাবলৈ বাকী আছে ইয়াত সত্তৰটা ওলালে পাঁচশ গ্ৰাম পাঁচশ গ্ৰাম চুজি আৰু নাৰিকল লৈ সত্তৰটা বনালোঁ কেনেকুৱা লাগিলে ভিডিঅ'টো যদি ভাল লাগিলে জনাব দেই বাই বাই